আজি আমাৰ এলিভেটেড এক্সেলেন্স ক্লাসেসৰ ওপেনিং সেরেমনি তো আপোনালোকক মই ইমানখিনিয়ে ক'ব বিচাৰিম যে আপোনালোকে সবে খুনি আহিছে এপিএসসি কি হয় ইউপিএসসি কি হয় তেনেকুৱা এটা ইনস্টিটিউট আমি খুলিছোঁ য'ত আমি নেকি তেওঁলোকক বিভিন্ন ধৰণৰ সুবিধা আপোনাৰ তেওঁলোকক দিম যাতে তেওঁলোকে ভৱিষ্যতে যাতে তেওঁলোকে সোনকালে আৰু যাতে তেওঁলোকে বেষ্ট চিভিল ছাৰ্ভিলেন্স আমাৰ ইয়াৰ পৰা ওলাই যায় সেইটোৱে আমাৰ মেইন মটো। এই মুহূৰ্তত আমি মহানগৰী এটা বিশেষ ক্লাছৰুমত আছোঁ মহানগৰীৰ হাতীগাঁও চাৰিআলিত ইউনিয়ন বেংকৰ ওপৰত এটা বিশেষ শ্ৰেণীকোঠা আৰু আমাৰ লগত আমাৰ সহযোগী ৰাজকুমাৰ শৰ্মাই দেখুৱাব দুগৰাকী ছাত্ৰ ছাত্ৰী বুলি কৈছোঁ এই মুহূৰ্তত আচল কথাখিনি অৱগত হ'ব এটা ক্লাছৰুমত ছাত্ৰ ছাত্ৰীৰ পৰিৱেশত তেওঁলোক বহি আছে এয়া হ'ল শচীন্দ্ৰ শৰ্মা সমাজে চিনি পায় সমাজৰ বাবে অতি এগৰাকী দৰকাৰী ব্যক্তি আৰু তেওঁৰ সহধৰ্মিনী নিজেও এগৰাকী সমাজৰ সৈতে অতপ্ৰিয় ব্যক্তি আগবাঢ়িছে যাতে সমাজখনক এটা বিশেষ বৌদ্ধিক দিশেৰে আগবঢ়াই লৈ যাব পাৰি সেই ক্ষেত্ৰত তেওঁলোকে এই এলিভেটেড এক্সেলেন্সৰ জৰিয়তে কিছু কাম কৰাৰ প্ৰয়াস কৰিছে কিছু কথা অৱগত হ'বলৈ আমাৰ এই শ্ৰেণীকোঠাৰ পৰাই শচীন্দ্ৰ শৰ্মা ডাঙৰীয়াই অসমবাসীক ভাৰতবাসীক অৱগত কৰাব যে অসমৰ পৰা শিক্ষাৰ এটা নতুন জাগৰণ কৰিবলৈ চেষ্টা কৰা হৈছে এলিভেটেড এক্সেলেন্স এই যিটো আমি অনুষ্ঠান আৰম্ভ কৰিছোঁ এইটো প্ৰায় এবছৰ হৈ গ'ল ইয়াৰ উদ্দেশ্যটো হ'ল মোৰ লগত আৰু এজন অৱসৰপ্ৰাপ্ত আৰক্ষী অধীক্ষক আছে আমি দুজনৰ প্ৰচেষ্টাত এই বস্তুটো হৈ আছে লগতে আমাৰ ইয়াৰে সহায় সহযোগিতা সকলোৰে আছে ইয়াৰ উদ্দেশ্যটো হ'ল যে এই অঞ্চলৰ যিখিনি ল'ৰা ছোৱালী তেখেতসকলে ভাল এটা শিক্ষা পাব লাগে শিক্ষা মানে স্কুলীয়া শিক্ষাৰ দিয়াৰ কাৰণে ইয়াত আমাৰ অনুষ্ঠান যথেষ্ট আছে কিন্তু স্কুলীয়া শিক্ষাৰ লগত যিখিনি আমাৰ এডিচনেল জীৱন বিষয়ক যিবিলাক শিক্ষা লাগে বা এডিচনেল শিক্ষা অকল চিলেবাছৰ শিক্ষাটোৱে শিক্ষা নহয় তাৰ লগত ৰিলেটেড সংসাৰত চলাৰ কাৰণে বা এজন মানুহৰ ফুল ফ্লেজেড এজন মানুহ হ'বলৈ বহুতখিনি শিক্ষাৰ দৰকাৰ পৰে এইবিলাক বিষয়বস্তু সামৰি তাৰোপৰি ভৱিষ্যতে সংস্থাপনৰ বিষয়টো লৈ আমাৰ স্কুলত ইমান এটা কনচাৰ্ণ নহয় স্কুলবিলাকত স্কুলৰ চিলেবাছ পঢ়ালে ল'ৰাটো ওলাই গ'ল তাৰপিছত ল'ৰাজনে ক'ত যাব কি কৰিব তেওঁ কি লাইনত গ'লে ছাকচেছ হ'ব এই বিষয়ত কমকৈ অলপমান হেৰি কৰা হয় আমাৰ উদ্দেশ্যটো হ'ল মই যিমানখিনি মোৰ পৰিয়ালৰ লগত মই জড়িত প্ৰত্যেকৰ পৰিয়ালতে মই দেখিছোঁ ল'ৰা ছোৱালীখিনি ধুনীয়াকৈ পঢ়া পাতি কৰি ওলাই আহিলে ভাল ৰিজাল্ট কৰিলে তাৰপিছত গৈ ঘৰত বহি আছে কাৰণ তেওঁলোকৰ কোনো প্লেচমেণ্ট নাই এতিয়া মোৰ এই বস্তুটোৰ উদ্দেশ্য হ'ল যে যিকোনো আজিকালি চাকৰিৰ ক্ষেত্ৰত ইমান সুবিধা নাই চাকৰি ভালকৈ যদি ইণ্টাৰভিউ দিয়ে পায় কিন্তু তাৰ কাৰণে যিটো প্ৰিপাৰেশ্যন লাগে সেই প্ৰিপাৰেশ্যনটো অকল ঘৰত নিজে ছাত্ৰজনে পঢ়ি পেলাই নোৱাৰে তাৰ কাৰণে এটা কোচিঙৰ দৰকাৰ হয় গাইডেঞ্চৰ দৰকাৰ হয় আৰু এই গাইডেঞ্চখিনি আমি ইয়াত প্ৰভাইড কৰিম বুলি ভাবিছোঁ এইখিনিৰ জৰিয়তে যিমানখিনি আমাৰ নিবনুৱা বুলি ঠিক নকওঁ প্ৰপাৰ সংস্থাপন নোপোৱা যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে আমাৰ পৰা গাইডেঞ্চখিনি লৈ যাতে উচিত জেগাত তেওঁলোকে সংস্থাপন পায় এইটোৱে আমাৰ এই অনুষ্ঠানটো আৰম্ভ কৰাৰ উদ্দেশ্য আমাৰ লগত যিটো বন্দনা শৰ্মা আছে তেওঁৰ পৰা দুষাৰ জনাৰ পূৰ্বে মই অৱগত থকা বা মই জনা শচীন্দ্ৰ শৰ্মাৰ বিষয়ে এটা কথা ক'ব লাগিব যে আমি যিটো মটিভেশ্যনেল স্পীচ বুলি কওঁ বা জীৱন বিষয়ক যেটা এলিভেশ্যনৰ কাৰণে যিখিনি আমাৰ এলিমেণ্টছ দৰকাৰ এই এলিমেণ্টছবিলাক পাবলৈ শচীন্দ্ৰ শৰ্মাৰ জীৱনত বহু কষ্ট কৰিছে বহু খৰচ কৰিছে বহু লক্ষ লক্ষ টকা খৰচ কৰি কলকাতা বা তেনেকুৱা বিভিন্ন স্থানত গৈ তেওঁ সেই ডিগ্ৰী আহৰণ কৰিছে সেই ধৰণৰ প্ৰশিক্ষণ লৈছে গতিকে শচীন্দ্ৰ শৰ্মাই জীৱনটোত জীৱন বিষয়ক যে জীৱনটো আমি কেনেকৈ চলিব লাগে কেনেকৈ আমি মিলা প্ৰীতিৰে আগবাঢ়িব লাগে কেনেকৈ ছাকচেছ হ'ব লাগে এইবিলাক বহু কথা আচলতে তেওঁৰ জীৱিকাৰ মাধ্যমেৰে হওক বা শিক্ষা গ্ৰহণৰ মাজেৰে অৱগত হৈছে গতিকে য'ত শচীন্দ্ৰ শৰ্মাৰ দৰে তেনেকুৱা এগৰাকী ব্যক্তি জড়িত আছে এলিভেটেড এক্সেলেন্সত সেই এক্সেলেন্স বা সেই যিটো এলিভেশ্যনটো যে হ'বই যে ইয়াত আহি শিক্ষাদান শিক্ষা গ্ৰহণ কৰিলে এটা বিশেষ উপকৃত হ'ব এই কথা কিন্তু আমিও এটা কনফিডেঞ্চ দি ক'ব পাৰোঁ তেওঁৰ সৈতে থকা আমাৰ এটা চমু সম্পৰ্কৰ জৰিয়তে যিখিনি আমি অৱগত হোৱা হিচাপে যিহেতু বন্দনা শৰ্মা আছে তেওঁ এগৰাকী সমাজৰ সৈতে জড়িত ব্যক্তি গতিকে তেওঁলোকৰ পৰিয়ালৰ আন এক আজি সদস্য বুলিয়েই ক'ব লাগিব নতুন এটা প্ৰয়াস এটা জন্ম হ'ল গতিকে তেওঁ কিমান সুখী যে নিজৰ মানুহজন বা নিজৰ পৰিয়ালৰ পৰা এনেকুৱা সমাজৰ বাবে এটা প্ৰয়াস ধন্যবাদ আজি শুভ আৰম্ভণি হোৱা এলিভেটেড এক্সেলেঞ্চৰ সমূহ কৰ্মকৰ্তাক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেওঁলোকৰ এয়া নতুন প্ৰচেষ্টা মই তেওঁলোকৰ এই প্ৰচেষ্টাক আন্তৰিকতাৰে মানে আশীৰ্বাদ দিছোঁ তেওঁলোকৰ এই প্ৰচেষ্টাই তেওঁলোকৰ লগতে সমাজখনক এটা মানে সুপথ দেখুৱাব আৰু তেওঁলোকে মানে এই ৰাস্তাৰ এই প্ৰচেষ্টাৰ জৰিয়তে উদীয়মান যিমান বা শিক্ষাৰ লগত জড়িত যিখিনি ল'ৰা ছোৱালী বা মানুহ তেওঁলোকক মানে সৎ ৰাস্তা দেখুৱাব বুলি সৎ পথ দেখুৱাব বুলি মই আশা প্ৰকাশ কৰিছোঁ
মই এলিভেটেড এক্সেলেন্সিৰ আজি শুভ উদ্বোধনীখনত মই নিজে নিজক ইয়াত জড়িত কৰিব পাৰি উপস্থিত থাকিব পাৰি মই ধন্যবাদ মানিছোঁ আৰু এলিভেটেড এক্সেলেন্সিৰ যি দুগৰাকী যুটীয়া ওনার তেওঁলোকলৈ মই শুভেচ্ছা আগবঢ়ালোঁ যাতে এই অনুষ্ঠানটোৰ দ্বাৰা শিক্ষা অনুষ্ঠানটোৰ দ্বাৰা আমাৰ সমাজৰ যিখিনি ছাত্ৰ ছাত্ৰী তেওঁলোক যাতে ভৱিষ্যতে উপকাৰ হয় আৰু তেওঁলোকৰ উপকাৰ হ'লেই সমাজখনৰ উপকাৰ হ'ব সেই আশাৰে মই আজি এই চিৰস্মৰণীয় দিনটোত দুয়োলোকে মই আমাৰ দুয়োগৰাকী ওনাৰলৈ মই শুভেচ্ছা জ্ঞাপন কৰি আজি আমাৰ এলিভেটেড এক্সেলেন্স ক্লাছেছৰ অপেনিং চেৰেমনি তো আপোনালোকক মই ইমানখিনিয়ে ক'ব বিচাৰিম যে আপোনালোকে সবে শুনি আহিছে APSC কি হয় UPSC কি হয় তেনেকুৱা এটা ইনষ্টিটিউট আমি খুলিছোঁ য'ত আমি নেকি তেওঁলোকক বিভিন্ন ধৰণৰ সুবিধা আপোনাৰ তেওঁলোকক দিম যাতে তেওঁলোকে ভৱিষ্যতে যাতে তেওঁলোকে সোনকালে আৰু যাতে তেওঁলোকে বেষ্ট চিভিল ছাৰ্ভিলিয়েন্স আমাৰ ইয়াৰ পৰা ওলাই যায় সেইটোৱে আমাৰ মেইন মটো আৰু আমি তেখেতক যেনেকুৱা ধৰক বেলেগ ইনষ্টিটিউটবিলাকত যেনেকৈ এভৰি উইক এটা এটাকৈ স্পীড টেষ্ট বঢ়া মানে দিয়ে তেওঁলোকক যাতে স্পীডটো বাঢ়ি যায় তো আমি তেওঁলোকক দুটাকৈ স্পীড টেষ্ট এভৰি উইক প্ৰভাইড কৰিম যাতে তেওঁলোকৰ স্পীডটো যাতে সোনকালে আহে আৰু আমাৰ মেইন মটো এইটোও থাকিব লগত যাতে আমাৰ ইনষ্টিটিউটৰ পৰা বেষ্ট চিভিল ছাৰ্ভিলিয়েন্স ওলাই যায় আৰু লগতে আমি বিভিন্ন ধৰণৰ সেৱা তেওঁলোকক প্ৰভাইড কৰিম যেনেকৈ আমাৰ ইয়াতে ডিজিটেল সেৱা থাকিব তেওঁলোকে উপভোগ কৰিব পাৰিব আৰু লগতে মটিভেশ্যনেল স্পীচো আমি দিম এভৰি উইক যাতে তেওঁলোকে ডিমটিভেট নহয় তো আহক আমাৰ ইয়াতে আপোনালোকে জইন কৰক আপোনালোকে কি ক'ম এডমিশ্যন লওক তো এইখিনিয়ে নমস্কাৰ এই এলিভেটেড এক্সেঞ্জৰ যিটো আজি অনুষ্ঠান ইয়াত তেওঁলোকে আৰম্ভ কৰিছে সেইটো UPSC APSC প্লাছ আপোনাৰ কোচিং ইনষ্টিটিউট তেওঁলোকলৈ আমাৰ শুভেচ্ছা থাকিল আৰু এইটো খুব ধুনীয়াকৈ বনাইছে আৰু ইয়াতে জড়িত আছে শৰ্মা ডাঙৰীয়া শইকীয়া ডাঙৰীয়া আৰু শৰ্মা ডাঙৰীয়াটো খুব জানা শুনা মানুহ শইকীয়া ডাঙৰীয়াটো আপুনি জানে তেওঁ APSC তেওঁ প্ৰাক্তন SP আছিল তেওঁলোকৰ এইটো ইমান ধুনীয়াকৈ বনাইছে আহি খুব ভাল লাগিছে আৰু আমাৰ শুভেচ্ছা থাকিল যাতে ভৱিষ্যতে আৰু ভাল হয় আজি এই শুভ আৰম্ভণি এলিভেটেড এক্সেলেন্সৰ আৰু মোৰ বন্ধুবৰ মুকুল শইকীয়া আৰু শচীন শৰ্মা দেৱক শুভেচ্ছা জনাইছোঁ আৰু এই অনুষ্ঠানটো মই বহুদিন আগৰ পৰাই গম পাই আছোঁ বা ইয়াত আহিছোঁ কেইবাবাৰ ইয়াত যিটো প্ৰচেষ্টা লৈছে এই খুব ভাল আৰু সিহঁতৰ উদ্দেশ্যটোও খুব ভাল আছে ইয়াতে স্কুল লেভেলৰ পৰা ডিগ্ৰী লেভেল আৰু বিভিন্ন APSC UPSC এই সংক্ৰান্তত মানে কোচিং দিব আৰু মই জানাত মানে ভাল ভাল মানে শিক্ষক ইয়াত আহি মেলি মানে শিকাব সেয়েহে আজি মই আটাইবোৰকে শুভেচ্ছা দিলোঁ আৰু মোৰ হেৰিটো মোৰ শুভেচ্ছা থাকিল আটাইবোৰলৈ আৰু এইটো নিশ্চয় সফল হ'ব বুলি মই আশা কৰিছোঁ